নমস্কাৰ বন্ধুসকল মই আপোনালোকক আছামিছ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ আজি মই এই ভিডিঅ'টোত এনেকুৱা কিছুমান সপোনৰ কথা ক'ম যিকেইটা সপোন কেতিয়াও কাৰো আগত শ্বেয়াৰ কৰা উচিত নহয় নহ'লে অমংগল হোৱাৰ সম্ভাৱনা থাকে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালৈ মোৰ এটা অনুৰোধ অনুগ্ৰহ কৰি সম্পূৰ্ণ কথাখিনি জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাব বন্ধুসকল আমি প্ৰায় সপোন দেখোঁ এইটো এটা স্বাভাৱিক কথা কিছুমান সপোন এনেকুৱা থাকে যিবোৰ আমি সাৰ পোৱাৰ পিছত মনত নাথাকে কিন্তু কিছুমান সপোন আমাৰ ভালদৰে মনত থাকে স্বপ্নশাস্ত্ৰ অনুসৰি কিছুমান এনেকুৱা সপোন থাকে যিবোৰ আমি কাৰোবাৰ লগত শ্বেয়াৰ কৰিলে সেই সপোনৰ পৰা পাব লগা ফল বিনষ্ট হৈ যায় আহক তেতিয়াহ'লে আমি জানো সেইকেইটা সপোননো কি কি প্ৰকৃতিৰ লগত জড়িত সপোন এনেকুৱা সপোন য'ত আপুনি প্ৰকৃতিৰ বুকুত বিচৰণ কৰি ফুৰিছে পাহাৰ পৰ্বত গছ বন জান জুৰি ইত্যাদি দেখিলে সেইটো এটা অতিকৈ শুভ সপোন এনে সপোন দেখিলে সোনকালে আপোনাৰ জীৱনলৈ সুখবৰ আহিব কিন্তু ভুলতে বা জানি বুজি আপুনি যদি তেনে সপোনৰ কথা কাৰোবাক জনায় তেন্তে আপুনি সেই সপোনৰ ফলৰ পৰা বঞ্চিত হ'বও পাৰে মৃত্যু সম্পৰ্কীয় সপোন কেতিয়াবা আমি সপোনত নিজৰ বা অন্য পৰিয়ালৰ ব্যক্তিৰ মৃত্যুৰ সপোন দেখোঁ তেতিয়া আমি যথেষ্ট ভয় খাওঁ মনটো বিচলিত হৈ পৰে কিন্তু এনে সপোনৰ অৰ্থ অতিকে শুভ মৃত্যুৰ সপোন আপোনাৰ সমস্যা দূৰ কৰিবলৈহে আহে আৰু আপুনি যাৰ মৃত্যু দেখে তাৰ আয়ুস বৃদ্ধি হয় কিন্তু আপুনি যদি এই সপোনক কাৰোবাৰ আগত শ্বেয়াৰ কৰে তেন্তে এই সপোনৰ ফল কেতিয়াও লাভ নহয় মাছৰ সপোন মাছৰ সপোন অত্যন্ত শুভ সপোন মাছৰ সপোন দেখিলে আপোনাৰ সোনকালে ধন লাভ হোৱাটো প্ৰায় নিশ্চিত মাছৰ সপোন দেখিলে কেতিয়াও কাকো ভুলতো নক'ব এনে কৰিলে আপুনি সেই সপোনৰ ফল লাভৰ পৰা বঞ্চিত হ'ব পাৰে যদি আপুনি সপোনত কোনো দেৱী দেৱতাক দেখা পায় তেন্তে ই এক সৰ্বশ্ৰেষ্ঠ সপোন এনে সপোন দেখিলে সোনকালে আপুনি জীৱনত ডাঙৰ সফলতা লাভ কৰিব এই সপোনো আপোনাৰ বাবে আশীৰ্বাদ স্বৰূপ গতিকে এনে সপোন কেতিয়াও কাৰো লগত শ্বেয়াৰ নকৰিব যদি আপুনি সপোনত বগা ঘোঁৰা দেখে তেন্তে ই এটা অতিকৈ শুভ সপোন এনে সপোনৰ অৰ্থ হ'ল যে আপোনাৰ অতি সোনকালে ভাগ্যৰ দুৱাৰ মুকলি হ'ব আপোনাৰ সকলো সমস্যা দূৰ হ'ব আৰু আপোনাৰ ধন লাভ হ'ব গতিকে এইটো সপোন যদি আপুনি কাৰোবাক কৈ দিয়ে তেন্তে ইয়াৰ ফলৰ পৰা আপুনি বঞ্চিত হ'ব পাৰে গতিকে এই সপোনৰ কথা কাকো শ্বেয়াৰ নকৰিব যদি আপুনি সপোনত পদুম ফুল হাতী শংখ মন্দিৰ শিৱলিংগ ইত্যাদিবোৰ দেখে তেন্তে এইবোৰ সপোন অত্যন্ত শুভ সপোন ই আপোনাৰ বাবে সফলতা আৰু সুখবৰ কঢ়িয়াই লৈ আনে গতিকে এনেধৰণৰ সপোন দেখিলেও কেতিয়াও কাকো নক'ব নহ'লে তেনে সপোনৰ ফল লাভ নহ'ব বন্ধুসকল এইখিনিতে আপোনাক আৰু এটা কথা জনাই থওঁ যে যদি সপোনত কোনো অশুভ সপোন দেখে তেন্তে তাক অতি সোনকালে কাৰোবাক ক'ব লাগে তেতিয়া সেই অশুভ সপোনৰ ফল নাশ হয় আনহাতে কোনোবা শুভ সপোন দেখিলে কেতিয়াও কাৰো আগত শ্বেয়াৰ কৰিব নালাগে যদি আপুনি কাৰো কাৰোবাক আপোনাৰ সেই শুভ সপোনৰ বিষয়ে কৈ দিয়ে তেন্তে হয়তো আপুনি সেই শুভ ফলৰ পৰা বঞ্চিত হ'ব পাৰে বন্ধুসকল আজিৰ ভিডিঅ'টোত ইমানেই আশা কৰিছোঁ আপোনাৰ মোৰ ভিডিঅ'টো ভালেই লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ